Hello guys, welcome back to my YouTube channel. বহুত দিনৰ মূৰত ভিডিঅ'টো বনাবলৈ আহিছোঁ। আৰু কি ঠেলি যাম নি ঠেলি যাম নি না না ঠেলি যাওঁ, ভালো কথা ক'বলৈ আহিছে। আমাৰ গাঁৱৰ মানুহ এজনী মানে তোৰ অলপমান খঙত কৈ দিছিলে, মানে লাহে লাহে যা লাহে যা, তোৰ 60 মান আহি আছে, দি দিছ তাতকৈ কি লাহে লাহে যাম ন। মাথাটো বেয়া হৈ যায় মানুহে যদি মানে এনেকৈ কৈ দিয়ে ন, তো লাহে লাহে যা, মানে কি লাহে লাহে, ইয়াতকৈতো কি লাহে লাহে যাম মই, মানে ঠেলি গ'লে হ'ব ন ইয়াতকৈ লাহে লাহে, তেনেকুৱা মানে মাথা বেয়া হৈ যায় যদি মানুহে এনেকৈ কৈ দিয়ে। বাকী এনেকুৱা মানুহবোৰৰ কাৰণে মানে আমাৰ বাইকাছবোৰ বদনাম হৈ যায়, লাহে লাহে যাব কিন্তু মানুহে ক'ব বা ফালি আহিছে, আৰু মানে যদি গালি এসোপা পকিব। মই মানে কিবা এটা যদি ৰং কৰোঁ ন, তো ফেচ টু ফেচ কৰিলেও বেয়া নাপাওঁ। বাকী যদি মানে মই ৰং নাই তো অলপমান টপ এণ্ড চেক কৰি চাওঁ বোলা কিমান যায়। তো বহুত দিনৰ মূৰত মানে ষ্টান প্লেচ টুকুৰা পাইছোঁহি। বাকী মানে এইকেইদিন ভিডিঅ' বনোৱা নাই, মানে বনাই আছোঁ, মানে বনাওঁতে মানে ভিডিঅ'টো ইমান এটা ভাল হোৱা নাই, বহুত দিন গেপ পৰি গ'ল ন, তো সেইকাৰণে মানে কথাবোৰ কোৱাত মানে কিবা খেলি মেলি হৈ গৈছে। প্ৰায় ৰেগুলাৰ ভিডিঅ' বনাব লাগিব মানে, তো চেনেলটো গ্ৰ' কৰিব লাগে ন, চেনেলটো গ্ৰ' কৰিব লাগে, আৰু মানে তোমালোকৰ কাৰণে জলদি জলদি ছুপাৰ বাইক আনিব লাগে, যদি মোৰ মানে ফাৰ্ষ্ট ইউটিউব পে'মেণ্টটো আহি যায় ন জলদি জলদি, তো তেতিয়া আৰু দেখা যাব। পোৱালিকেইটাই হুইল এটা ডিমাণ্ড কৰিছিলে, তাত হুইলি দিয়া ডিমাণ্ড এটা মানে নাই দিয়া, মানে বনাই আনিছোঁহে বাইকখন নতুনকৈ। বাকী এইখনক এটা দি চাওঁ বোলা, এইটো ভিডিঅ' বনোৱাৰ একো মানে প্লেন নাছিলে, তো বাকী এতিয়া মই শুই উঠিলোঁ, মানে ঘৰত শুই আছিলোঁ বহুত দেৰি, তাৰপিছত শুই উঠি মানে আৰু পুৰুষকৈ বাইকখন দেখি গ'লোঁ, তাৰ বোলে এপাক ফুৰি আহোঁ। তো কোকিলামুখৰ পিনে ওলাই আহিছোঁ অকণমান, আৰু ভিডিঅ' এটাও বোলো বনাই দিওঁ, সেইকাৰণে তোমালোকৰ কাৰণে মানে বহুত দিন ভিডিঅ' যদিও দিয়া নাই ন তোমালোকৰ কাৰণে, তো সেইকাৰণে ভিডিঅ' দি দিছোঁ আজি। তো এই ভিডিঅ'টো মানে পূৰা শ্বেয়াৰ কৰা যাতে মোৰ চেনেলটো সোনকালে ছাবস্ক্ৰাইবাৰ বাঢ়ি যায়, আৰু মই গম পাওঁ তোমালোকক মানে জলদি জলদি ছুপাৰ বাইক লাগে বুলি, তো সেইকাৰণে মই পূৰা কষ্ট কৰি আছোঁ, লাহে লাহে মানে ছুপাৰ বাইক উঠাব লাগিব, এনে নমাই দিম মানে ফুৰা, অলপমান অফলোডিং কৰি আহোঁ। বাকী এতিয়া ভিউটো চোৱা কেনেকুৱা ছেক্সি হৈ আছে, মানে এইবোৰ ৰাস্তা মানে বনাই থৈছে যাবলৈ বাইক চাইক, অ' এইখিনিত ফচিয়ে যাব নেকি। চাব লাগিব বাইকখন মানে কোন পিনি যাব পাৰে,
তো পুরা ফুসে গল। তই বনাই থকা রাস্তাটো মানে নি পেলাই ইমান এটা ভাল লগা নাই, এপিনে অফরোডিং কৰি কৰি যাওঁ অলপমান। বাকী আহি আহি আমি পাই গ'লো কিছুমান ব্ৰহ্মপুত্ৰ একদম পানী কিনাৰত, মানে তো খাদ্ৰা পুৰা। তোমালোকে গোপুৰত মানে দেখিছা নেদেখা গম নাপাওঁ, কিন্তু মানে আকাশখন বেয়া চালিয়া হৈ আছে, বম চালিয়া চেক্সি। সি বহুত দূৰে পাই গ'লোহি মানে পাৰৰ পৰা। তো এইখিনিত মানে তামাহ অপৰাধিং বে, তো এক্সপাৰ্টছে কৰিবলগীয়া অপৰাধিং মানে আমি এতিয়া আৰু ঠাই ৰেমত কৰি আছোঁ। এনেকুৱা অফৰডিং মানে আৰু এটা ৰেমত চাগে আমিয়ে ফাষ্ট কৰিছোঁ। তো এনেকুৱা এটা অকণ ৰখাই পেলাই তোমালোকক বাইকখন দেখুৱাই দিওঁ চলিয়েগৈ। তো চোৱা আমি কিমান দূৰ আহি গ'লোঁ মানে মজাকৈ। তো বাইকৰ ফেনো চলি গ'ল, বাকী বাইকখন এনেকুৱাই অৱস্থা হৈ আছে। বাইকৰ চিটটো চোৱা মানে কেনেকুৱা বালি মাৰিছে। তো মোৰ পিঠিটোও চাগে অৱস্থা নাইকিয়াই কৰিলে, বাকী টায়াৰটো পূৰা বালি লাগি আছে। বাকী বাইকৰ ফেনখন চলি লওক আৰু চাবিটো অফ কৰি দিওঁ। মানে চাবিটো মানে মোৰ বেটেৰীটো বহুত ডাউন হৈ আছে এইকেইদিন, মানে ঠাণ্ডা দিনো পৰি হৈ আছেতো। তো গাইছ ইয়াৰপৰা ওলাই দিওঁ এতিয়া। তো অকণমান মানে এনেই ৰৈ মেলি ষ্টৰি এটা দিলোঁ ইনষ্টাত, বাকী এতিয়া ওলাই দিওঁ ইয়াৰপৰা, ডাইৰেক্ট যাওঁগৈ মানে। তো কেনেকুৱা ভিউটো হৈ আছে চোৱা, চেক্সি মানে একদম চালিয়া। বাকী সেইখিনি নাও এখনো ৰখাই থোৱা আছে আৰু এতিয়া ওলাই দিয়াই ভাল। ইয়াৰপৰা অকলে অকলে আহিছোঁ আজি মানে। তো বালিত হুইল এটা মাৰি চাওঁ নি বাৰু, তো মাৰিয়ে চাওঁ। তো নাই নাই নলয়, তো মানে চকাটো ঘূৰি যায়। ইয়াৰ বালিবোৰ কোমল ন, তো হুইলি চুইলি নলয় মানে, তো সোমাই গুচি যায় চকাটো। বাকী এনেকৈ দিব পাৰি, এনেকৈ দাং নাখায় মানে, এনেকৈ এক্সপাল্ছ হোৱাহেঁতেন দিবলৈ মজা হ'লহেঁতেন। বাকী এইখনৰ পৰা খাতৰা মানে এইখনত চকাটো সোমাই যাব পাৰে। এইপিনে এক নম্বৰতে লগাই মানে পুৰা গৈ থাকিব লাগিব। মোৰ মানে গোটেই ভৰিয়ে চৰিয়ে গোটেইখন বালি সোমাই গ'ল, মানে ক্ৰকছ পিন্ধি আহিছিলোঁ ন, তো ক্ৰকছৰ ভিতৰত বালি সোমাই গ'ল পুৰা, আৰু মোজাও পিন্ধি আহিছিলোঁ, মোজাটো বালি বালি হৈ গৈছে চাগে। বাকী এইটো কাউৰী গেঙৰ পিকনিক হৈ আছে নেকি ঠিক নাই, পুৰা কাউৰী মানে এজাক বহি আছে। আমি পিন্ধি উঠাই দিওঁ। সেইপিনেদি লাগি যাব নেকি বে, নামিব লাগিব। নাই নাই নাযায় নাযায়, এপিনে নাযায়, এপিনে লাগি যাব। অঁ এপিনে উঠি যাব বুলি ভাবিছিলোঁ, লাগি যাব। সেইটো চাই দিয়ে থাম, মই এইটো চাইডে মাটি আছে বুলি ভাবিছিলোঁ, মাটি নাই। অঁ এইটো হেৰি আছে, অঁ মাটিটো নাই সেইখিনি।
তো হেবু মানুহ কমো চিনি পাও কোন কোন দেনে কোয়া মানে তো মু কথায় মানে বহুত আগত গৈ কৈ থাকে বেয়া বেয়াকে তো তোমালকে বেয়াকে কৈও লাভ নাই মই নিজৰ পইচাৰে মানে বাইক লৈছো বাকি নিজে চলাই আছো তোমালকে মানে ফকৰিয়া টেনচন লৈ তোমালকে লাভ নাই এই তোমালকে মোৰ কাৰণে তো জলি কোনো লাভ নাই ন মই নিজে কষ্ট মানে নিজে কষ্ট কৰি বুলিয়ে নহয় জুনে লৈ দিওঁ মানে বাইকখন কিন্তু মানে মই নিজৰ পইচাৰে লৈছো ন হেৰি সেইটোৱে মেইন দৰকাৰ পৰিলে তো আমাৰ মা পইচা হওক পপা পইচা হওক কোনো প্ৰব্লেম নাই ন তোমালোকৰ পৰা খুজি লৈছো নি তোমালোকৰ পৰা এটকাও খোজা নাই ন মানে মানে দুসপ্তাহত মানে কমচে কম 1000 কিলোমিটাৰ চলি গৈছে তো বাইকখনো বেয়া চলিছে মানে চাৰ্ভিচিং তাক দিবই হ'ব 10000 কিলোমিটাৰ বাকী এইবাৰ চেঞ্জ পকেট সলাব লাগিব মানে গধূলি সময়ত এনেকুৱা এখন মনৰ মানে মুকলি জেগা পিনে ওলাই আহিবলৈ পালে মানে মনটো অকণ খুচ হৈ যায় পুৰা দিল খুচ মানে আৰু পোকে মাৰি দিছে একদম পুৰা চকুত আহি মানে বাকী এইখন অকণমান মুকলি পাইছোঁ এইখন যাওঁ ব'লা মজা আহি গ'ল মানে মজা আহি গ'ল কোনো 155 cc মানে ফিলেই নাহে এইখন বাইকত মানে মজা এতিয়া মোৰ বেক চাইডৰ বালিখিনিও মোহাৰি ল'ব লাগিব মনকা নাই ন বাইকখনৰ তো বেক চাইডেও পুৰা বালি মাৰি দিলে বাকী আজি ভিডিঅ'টো ইমানেই আছিলে যে ভিডিঅ'ত চাই ভাল পালে লাইক চেণ্ড ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো বাকী মই কোৱা মতে সোনকালে শ্বেয়াৰ কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা তো বাই বাই।